প্ৰিয় দৰ্শক, মানুহৰ জীৱনলৈ কেতিয়াবা এনেধৰণৰ বিশেষ আৰু জৰুৰী সময়বিলাক আহে যিবিলাক সময়ত বহু কথা কম্প্ৰমাইজ কৰিব লগা হয়। আপোনাৰ বেগত এটা ইস্ত্ৰি আছে কিন্তু কাৰেণ্ট নাই, হাতত টকা পইচাও আছে কিন্তু পৰিস্থিতি এনেকুৱা যে লকডাউনো হ'ব পাৰে অথবা কাৰ্ফিউ হ'ব পাৰে, তেতিয়া আপুনি কি কৰিব? খুটমুচ খোৱা কাপোৰটো পিন্ধিব নোৱাৰে, আপোনাৰ ইমাৰ্জেঞ্চি অনুষ্ঠানত আপুনি জইন কৰিব লাগিব। ইস্ত্ৰি নথকাকৈ কাৰেণ্ট নহ'লেও কেনেকৈ কাপোৰ ইস্ত্ৰি কৰিব পাৰি তাকে মই আপোনালোকক আজি দেখুৱাম। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি মই আশা কৰিলোঁ। এয়া চাওক, এটা কেটলি আৰু এটা টিফিন, এই দুয়োপদ সামগ্ৰী আপোনাক লাগিব, যিকোনো এবিধ হ'লেই হ'ল। বাতি আৰু উতলা পানী আপুনি য'তে থাকিলেও পাব। বাতিত উতলা পানী ভৰাই কাপোৰৰ ওপৰত এনেকৈ ঘঁহাই দিব। সাৱধান হ'ব যাতে গৰম পানী আপোনাৰ গাত নপৰে। বাচনৰ ক্ষেত্ৰত আপুনি ষ্টীলৰ উপৰিও নিসংকোচে কাঁহ, পিতল আৰু তামৰ বাচন ব্যৱহাৰ কৰিব পাৰে। আজিৰ তাৰিখত এই পদ্ধতি তেনেই সাধাৰণ যদিও বাস্তৱতে কিন্তু অসাধাৰণ, কাৰণ হোষ্টেলসমূহত কেতিয়াও কোনো মালিকে সাধাৰণতে ইলেক্ট্ৰিকেল ইস্ত্ৰি ব্যৱহাৰ কৰিবলৈ অনুমতি নিদিয়ে। যিকোনো জৰুৰীকালীন অৱস্থাত এইদৰেই আপুনি কাপোৰ ইস্ত্ৰি কৰি ল'ব পাৰে। অৱশ্যে বাতিতকৈও কেটলি এটা যদি হয় তেতিয়াহ'লে বেছি নিৰাপদ। প্ৰিয় দৰ্শক, বিভিন্ন সাংস্কৃতিক ঐতিহ্যৰে পৰিপূৰ্ণ ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও কমেণ্ট নিশ্চয় কৰিব। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ। নমস্কাৰ।